শীঘ্ৰেই ঘোষণা হ'ব বিজেপিৰ সভাপতিৰ নাম। মোদী শাহৰ শত্ৰুহে উঠিল আৰ এছ এছৰ তোলাচনীত। এইবাৰ কাৰো কথা নুশুনে আৰ এছ এছে। কোন হ'ব বিজেপিৰ সভাপতি জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি পদত কোন অধিষ্ঠিত হ'ব তাক লৈ চলি থকা জল্পনা কল্পনাৰ ইতিমধ্যে অন্ত পৰিছে। বিজেপিৰ অভিভাৱক সংগঠন আৰ এছ এছে ইতিমধ্যে বিজেপিৰ সভাপতি কাক পাতিব তাৰ সিদ্ধান্ত লৈছে। সেই অনুসৰিয়েই শীঘ্ৰে ঘোষণা হ'ব সভাপতিৰ নাম। সকলো ঠিকে থাকে থাকিলে সঞ্জয় বিনায়ক যোশী হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি। সঞ্জয় বিনায়ক যোশীৰ ঘৰ নাগপুৰত। তেওঁ চাকৰি এৰি আৰ এছ এছত যোগদান কৰিছিল 90ৰ দশকতে। 1989-90 চনত তেওঁক গুজৰাটত বিজেপিৰ সংগঠন শক্তিশালী কৰাৰ দায়িত্ব দিছিল আৰ এছ এছে। তেওঁৰ চেষ্টাত বিজেপি যথেষ্ট শক্তিশালী হৈছিল গুজৰাটত। গুজৰাটত বিজেপি ক্ষমতালৈ অহাৰ পাছত কেশুভাই পেটেল হৈছিল মুখ্যমন্ত্ৰী। অৱশ্যে নৰেন্দ্ৰ মোদী গুজৰাটৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ পাছত তেওঁ একাষৰীয়া হৈ পৰিছিল। তাৰ পাছতে তেওঁ পুনৰ আৰ এছ এছত সেৱা আগবঢ়াবলৈ আৰম্ভ কৰিছিল আৰু গুজৰাট ত্যাগ কৰি দিল্লীলৈ আহিবলৈ বাধ্য হৈছিল। 2011 চনত নীতিন গাডকাৰী বিজেপিৰ সভাপতি হোৱাৰ পাছত 2012 চনত মুম্বাইত অনুষ্ঠিত এখন কাৰ্যনিৰ্বাহক সভালৈ নীতিন গাডকাৰীয়ে তেওঁক নিমন্ত্ৰণ জনাইছিল। কিন্তু সেই সময়ত নৰেন্দ্ৰ মোদীয়ে সঞ্জয় বিনায়ক যোশী সেই সভাত উপস্থিত থাকিলে তেওঁ নাথাকে বুলি জনাই দিছিল। অৱশ্যে সেয়া আছিল বিজেপিৰ ভিতৰ চৰাৰ চৰ্চা। সেই সময়ত নৰেন্দ্ৰ মোদী যিহেতু শক্তিশালী আছিল, গতিকে মোদীক আওকাণ কৰাটো বিজেপিৰ বাবে সমস্যা হৈ পৰিছিল। উপায়হীন সঞ্জয় যোশী পুনৰ বিজেপিৰ পৰা আঁতৰি থাকিবলৈ বাধ্য হ'ল। এইবাৰ সেই সঞ্জয় যোশীয়েই আৰ এছ এছৰ তোলাচনীত উঠিছে। এতিয়া মোদীৰ সেই ভাল দিন নাই, সেয়ে প্ৰধানমন্ত্ৰী মোদীৰ পৰামৰ্শ লওঁতাও কোনো নাই। দলটোৰ বৰ্তমানৰ সভাপতি জগত প্ৰসাদ নাড্ডাৰ কাৰ্যকাল ইতিমধ্যে অন্ত পৰিছে বিগত জুন মাহতেই। এইবাৰ কেন্দ্ৰীয় মন্ত্ৰীসভাত নাড্ডা অন্তৰ্ভুক্ত হ'ল, সেয়ে শীঘ্ৰেই দলটোৱে এগৰাকী আন নেতাক দলটোৰ সভাপতি পদত বহুৱাৰ যুঁজা চলাইছে। বিজেপিৰ সভাপতি পদৰ ক্ষেত্ৰত আৰ এছ এছৰ পচন্দক অগ্ৰাধিকাৰ দিয়া হয়। প্ৰাক্তন সভাপতি ৰাজনাথ সিং, নীতিন গাডকাৰী আদি প্ৰায়সকল নেতাই আছিল সেই সময়ত আৰ এছ এছৰ প্ৰথম পচন্দ। অৱশ্যে 2014 চনত দেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপি চৰকাৰ গঠন হৈছিল আৰু সেই সময়ত আৰ এছ এছৰ পচন্দতকৈ প্ৰধানমন্ত্ৰী মোদীৰ পচন্দই পাইছিল অগ্ৰাধিকাৰ। সেই অনুসৰি প্ৰধানমন্ত্ৰী মোদীৰ ঘনিষ্ঠ অমিত শ্বাহ সভাপতিৰ পদত অধিষ্ঠিত হৈছিল। প্ৰধানমন্ত্ৰী মোদীয়ে বিগত দিনসমূহত যিসমূহ সিদ্ধান্ত লৈছিল সেই সকলোবোৰ সিদ্ধান্তই আছিল কেৱল নিজৰ মতে। আৰ এছ এছে কোনো প্ৰভাৱ খটুৱা নাছিল মোদীৰ সিদ্ধান্তত। এইবাৰ সংগঠনটো নাচুৰবান্দা। এইবাৰ আৰ এছ এছে বিজেপিৰ সভাপতিৰ পদৰ বাবে নীতিন গাডকাৰী, শিৱৰাজ সিং চৌহান, মনোহৰলাল খট্টৰ, দেৱেন্দ্ৰ ফাৰ্ণাডিছ অথবা সঞ্জয় যোশীৰ দৰে ব্যক্তিক বিচাৰিছিল। শেহতীয়া নিৰ্বাচনী ফলাফলে প্ৰধানমন্ত্ৰী মোদীৰ কাৰ্যপন্থাক সমালোচনা কৰাৰ বাট মুকলাই দিছে আৰ এছ এছৰ সন্মুখত। সেয়ে আৰ এছ এছৰ গোটবুকত নাম থকা নেতাইহে দলটো পুনৰুদ্ধাৰ কৰিব পাৰিব বুলি ধাৰণা কৰিছে। বিগত লোকসভা নিৰ্বাচনত মোদী শ্বাহৰ পচন্দৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দি শোচনীয়ভাৱে বিধ্বস্ত হ'ল বিজেপি দল। এইবাৰ সেয়ে মোদী শ্বাহৰ নিয়ন্ত্ৰণলৈ নহা সঞ্জয় যোশীক আৰ এছ এছে প্ৰথম পচন্দ হিচাপে বিবেচনা কৰিছে।